বন্ধুসকল মোৰ নাম Afredi মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। তো বন্ধুসকল মই আজি দুদিনৰ আগতে এটা ভিডিঅ' আপলোড কৰিছিলো য'ত কৈছিলো যে অসম চৰকাৰ নতুন কিছু স্বাস্থ্য বিভাগৰ পদ মুকলি হৈছে য'ত বয়সৰ সময়সীমা ম্যাক্সিমাম 45 বছৰলৈকে পাৰিব এপ্লাই কৰিবলৈ। তাত যিবোৰ পোষ্ট আছে পিয়ন, চকীদাৰ, নাৰ্ছ আৰু বহুতো বেলেগ প্ৰায় 19টা বিভাগত পদবোৰ আছে আৰু যেটো কোৱালিফিকেশন লাগে 8 পাস কৰাৰ পৰা BA পাস কৰালৈকে সকলোৱে এপ্লাই কৰিব পাৰে। মানে যেহেতু বেলেগ পদ আছে আৰু সেই ভিডিঅ'টো বনোৱাৰ পিছতে বহুতো ল'ৰা ছোৱালীয়ে মোক কমেন্ট কৰিছে দাদা কেনেকৈ নিজৰ মোবাইলত নিজে এপ্লাই কৰিব পাৰি এটা ভিডিঅ' বনাই দিয়ক। সো এইটো ভিডিঅ' মই আপোনালোকলৈ আগবঢ়ালো। এইটো ভিডিঅ'তে মই ষ্টেপ বাই ষ্টেপ দেখাই দিম যে কেনেকৈ আপুনি নিজৰ মোবাইলৰ দ্বাৰা অনলাইন এপ্লাইটো কৰিব পাৰিব। যদি ভিডিঅ'টো আপোনালোকে ভালদৰে চাই নিশ্চয় আপুনি পাৰিব, যদিহে নাচাই হয়তো প্ৰব্লেম হৈ যাব পাৰে। সো সেইবাবে ভিডিঅ'টো ভালদৰে চাওক। তাৰ আগতে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই কৰি ৰাখক। আহক আমি কেনেকৈ এপ্লাই কৰে সেইটো শিকি লওঁ। প্ৰথমতে এইটো যেটো অৰ্গানাইজেশনছ নেম হয় এইটো হৈছে নেশনেল আয়ুষ মিছন। তো এই পোষ্টত এপ্লাই কৰা যেটো লাষ্ট ডেট দিয়া হৈছে 18 ছেপ্টেম্বৰ 2022 আগত আপুনি এপ্লাই কৰিব পাৰিব আৰু ইয়াত ভ্যাকেন্সি আছে 130টা। ইয়াতে বহুতো বেলেগ বিভাগত আছে, কৰিব লাগিব আপুনি অনলাইন এপ্লাই আৰু এইটো এটা কন্ট্ৰাকচুৱেল মানে জব হয়। মই আপোনালোকক এতিয়াই কৈছো যে এইটো এটা কন্ট্ৰাকচুৱেল, এইটো পাৰ্মানেন্ট জব নহয় বৰ্তমানৰ কাৰণে, কিন্তু এইটো চৰকাৰী হয় কিন্তু কন্ট্ৰাকচুৱেল বেচিছ মানে আপোনালোকৰ হয়তো এবছৰ বা দুবছৰৰ বাবে এইটো লোৱা হ'ব। কিন্তু আমি দেখো যে যেতিয়া চৰকাৰী জব হয় হয়তো পিছলৈ আপোনালোকৰ পাৰ্মানেন্ট হৈ যাব পাৰে, কিন্তু বৰ্তমানৰ কাৰণে তেওঁলোকে কৈছে যে এইটো কন্ট্ৰাকচুৱেল বেচিছ বুলি। ঠিক আছে, সো ইয়াতে আপোনালোকে পোষ্টবোৰৰ বিষয়ে আপোনালোকে চাব পাৰিব যে কি পোষ্ট আছে, কিমান পোষ্ট আছে, দৰমহা কিমান দিব, বয়সৰ সময় কিমান, কোৱালিফিকেশন কিমান লাগে, এইখিনি বস্তু আপোনালোকে এবাৰ নিজে চাব লাগিব। মই যেহেতু অলৰেডি এটা ভিডিঅ' বনাইছো, যদিহে সেই ভিডিঅ'টো চাই তেন্তে হলে এইটো ভিডিঅ' নাচালে হ'ব। সো এতিয়া ডাইৰেক্ট এপ্লাই কৰো। ইয়াতে আপোনালোকে এবাৰ কোৱালিফিকেশন কিমান লাগে কোনটো পোষ্টত সেইটো বস্তু এবাৰ নিজে চাই ল'ব। ঠিক আছে, সো যেতিয়া আপোনালোকে এপ্লাই অনলাইনত ক্লিক কৰিব এইটো পৰ্টেল ওপেন হৈ যাব। ইয়াতে দেখিছে এইটো ওপেন হৈ গ'ল। ওপেন হোৱাৰ পিছতে ইয়াতে সবচে ওপৰত যেটো দেখিছে এইডোখৰ জেগাত সিলেক্ট পোষ্ট বুলি আছে। আমি সিলেক্ট পোষ্টত যদি ক্লিক কৰো ইয়াতে আপোনালোকে যেটো পোষ্টত এপ্লাই কৰে সেইটো চাই ল'ব। ইয়াতে যেটো পোষ্টত যিকোনো এটা পোষ্টত এপ্লাই কৰিব পাৰিব। যদি মই কুকত এপ্লাই কৰো, মই কুকত দি দিছো। এইটো কুক মানে কি ভাত বনোৱা বা খানা বনোৱা। তাৰপিছত ইয়াতে জেন্ডাৰ সুধিছে, সিলেক্ট ইয়ৰ জেন্ডাৰ, মানে মই ল'ৰা ছোৱালী নে বা ট্ৰান্সজেন্ডাৰ নে হয়। তো ইয়াতে মই মেল দি দিলো। তাৰপিছত ইয়াত সুধিছে আপোনাৰ ফাৰ্ষ্ট নেমটো সুধিছে, মই এইখিনি কৈ দিছো প্ৰথমতে আপোনালোকক। ইয়াতে আপোনালোকৰ নামটো লিখিব, নামটো ফাৰ্ষ্ট নেম লিখিব, মিডল নেম যদি আছে লিখিব, নাথাকিলে নো প্ৰব্লেম। লাষ্ট নেমটো লিখি দিব যে শইকীয়া, আলী, বেগম, যি হয় এইটো লিখি দিব। তাৰপিছত যেটো ডেট অফ বাৰ্থটো হয় এইটো ইয়াত ডেট অফ বাৰ্থটো ভৰাব লাগিব। যেতিয়া ডেট অফ বাৰ্থত ক্লিক কৰিব এনেকৈ কেলেণ্ডাৰ এখন ওপেন হৈ যাব। ইয়াতে দেখিছে ইয়াতে এখন কেলেণ্ডাৰ ওপেন হৈ যাব, আপোনালোকে দেখিব পাইছে। এই কেলেণ্ডাৰখনত প্ৰথমে আপোনালোকৰ যেটো চনটো সেইটো ভৰাব। ইয়াতে ক্লিক কৰিলে গোটেই চনবোৰ আহিব এনেকৈ ধৰণে দেখিছে। প্ৰথমতে চনটো, তাৰপিছত এনেকৈ মাহটো ভৰাব, তাৰপিছত যেটো তাৰিখটো হ'ব সেই তাৰিখটো ভৰাই দিয়াৰ পিছতে এনেকৈ ডেট অফ বাৰ্থটো আহি যাব। দেখিছে, এইটো দেখিছে এনেকৈ ডেট অফ বাৰ্থটো আহি যাব। ঠিক আছে, তাৰপিছতে ইয়াতে যেটো আপোনালোকৰ মোবাইল নাম্বাৰ সেইটো ভৰাব। তাৰপিছতে ইয়াতে ইমেইল আইডিটো দিব। ইমেইল আইডিটো দিয়াৰ পিছতে আপোনালোকে এইডোখৰ নেক্সট কৰিব। তাৰপিছত কি আহে মই দেখাই দিছো। যেতিয়া আমি নেক্সটত ক্লিক কৰি দিম, ক্লিক কৰাৰ পিছতে এনেকৈ মোবাইল নাম্বাৰটো OTP এটা আহিব। ইয়াতে আপোনালোকে দেখিব পাইছে মোবাইল নম্বৰ OTP এটা দি দিছে। ইয়াতে সেই OTPটো ভৰাই দিব লাগিব। ভৰাই দিয়াৰ পিছতে তলতে যেটো ভেৰিফাই বুলি আছে সেই ভেৰিফাই আমি কৰিব লাগিব। ঠিক আছে, মই কৰি লওঁ। তো OTPটো যেতিয়া আপোনালোকে সাবমিট কৰিব তাৰপিছতে এনেকৈ আহিব। ইয়াতে দেখিছে আপোনালোকে এটা পাছৱৰ্ড বনাব দিছে। এইটো দেখিছে এটা পাছৱৰ্ড মানে সেম বনাব। ধৰক আপুনি যদি বনায় লাইক LIKE, ধৰক আপোনাৰ নামটো এনেকৈ দিলে, প্ৰথম আখৰটো ডাঙৰ হাতে দিলে, তাৰপিছত ধৰক 1 2 3 দি পেলাই আপুনি এডাইৰেক্ট দি দিলে বা যিকোনো বহুতো চিম্বল আছে যিকোনো এটা দি দিলে হ'ল চিম্বল। ঠিক আছে, সো এনেকৈ আপুনি নিজৰ পাছৱৰ্ডটো বনাই লওক, দুটা জেগাত ভৰাই লওক। ঠিক আছে, পাছৱৰ্ডটো বনাই লোৱাৰ পিছতে এনেকৈ সাকসেসফুল আহি যাব। আপোনালোকে দেখিছে পাছৱৰ্ডটো মানে মোৰ বনোৱা হৈ গ'ল। তাৰপিছতে মই কি কৰিম, ইয়াতে যেটো মোৰ ফিনিশড হৈ গ'ল, মই ইয়াতে হোম বটনটো দেখিছে, এইটো হোম বুলি লিখা আছে এইডোখৰ জেগাত। এইটো এইখিনি জেগা হোম বুলি আছে, সেই হোমত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে পুনৰ এনেকৈ আহিব। পুনৰ এনেকৈ অহাৰ পিছতে আপোনালোকে লগ ইনত ক্লিক কৰিব লাগিব। মই কেনেকৈ লগ ইন কৰিব লাগে মই দেখাই দিছো। এই চুকত চাওক, এইডোখৰ জেগাত এনেকৈ আহিব। এইটো বাঁহাতে যেটো লেফট সাইডে আছে, লেফট সাইডে চুকত দেখিব। এইখিনি জেগাত এইডোখৰ জেগাত দেখিছে, এইখিনি জেগাত দেখিব পাইছে নিশ্চয়। এইটো জেগা আছে, এইডোখৰ জেগাত যেতিয়া এনেকৈ ক্লিক কৰিব এনেধৰণে আহিব। ইয়াত তলতে লগ ইন বুলি এটা অপশ্যন আছে, নিশ্চয় দেখিছে। লগ ইনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে এনেকৈ আকৌ আহি যাব। আহি যোৱাৰ পিছতে আপোনালোকে ইয়াতে এনেকৈ দিব। ইয়াতে আপোনালোকে এপ্লিকেণ্ট যেটো আছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে কোনটো পোষ্টত আপোনালোকে এপ্লাই কৰিছিলে বা ৰেজিষ্ট্ৰেশ্যন কৰিছিলে সেই পোষ্টটো ইয়াত আপোনালোকে দিব। ইয়াত মই কুকত কৰিছিলোঁ আৰু মোবাইল নাম্বাৰটোৰ পাছৱৰ্ডটো যেটো আপুনি পাছৱৰ্ডটো কিছু সময় আগত দিছিলে সেই পাছৱৰ্ডটো দিব। তাৰপিছতে এই যেটো কেপচাৰ আপোনালোকে এইডোখৰ জেগাত দেখিব পাইছে সেইটো এইডোখৰ জেগাত ভৰাই দিব। ভৰাই দি পেলাই তলতে লগ ইন বুলি আছে, ইয়াতে আপোনালোকে ক্লিক কৰি দিব।
এতিয়া যিখিনি ডিটেইলছখিনি গোটেইখিনি আহি গ'ল ইয়াতে আপোনালোকে দেখিব পাইছে কিছু কথা দেখিব পাইছে প্ৰথমতে আপোনালোকে যিহেতু পাৰ্চনেল ইনফৰমেশ্যন কিছু ভৰাব লাগিব তাৰপিছতে এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইল ভৰাব লাগিব এডুকেশ্যন কোৱালিফিকেশ্যন এজ পাৰ এডভাৰটাইজমেণ্টত যিটো দিছে সেইটো ইয়াতে লিখিছে এডুকেশ্যন কোৱালিফিকেশ্যন তাৰপিছত ৱৰ্ক এক্সপিৰিয়েঞ্চ যদিহে আছে ভৰাব লাগিব তাৰপিছতে ডকুমেণ্ট আপলোড কৰিব লাগিব তাৰপিছতে ফিনিছ হৈ যাব ঠিক আছে এনেকৈ কৰিব লাগিব ইয়াতে আপোনালোকে প্ৰথমতে আপোনাৰ যিটো পষ্টটোৰ নাম বা আপোনাৰ নামটো চিলেক্ট থাকিব ইয়াতে আপোনালোকৰ মিডিল নেমটো লিখিব লাগিব থাকিলে লিখিব নাথাকিলে নাই আৰু যদি অলপ তললে চাওঁ ইয়াতে আপোনালোকে ৰিলিজনটো চিলেক্ট কৰিব লাগিব ৰিলিজন আপুনি যি হয় হিন্দু হয় খ্ৰীষ্টিয়ান হয় ইছলাম হয় যি হয় সেইটো আপোনালোকে চিলেক্ট কৰিব তাৰপিছতে আপোনালোকে কাষ্ট আছে কাষ্টটো এনেকৈ জেনেৰেল কাষ্ট যি কাষ্টে হওক জেনেৰেল কাষ্ট OBC MOBC SC ST যি হয় আপুনি নিজৰ কাষ্টটো চিলেক্ট কৰিব তাৰপিছতে আপোনালোকে এইটো PWD কেণ্ডিডেট যদি হয় তেন্তে হ'লে ইয়েছ কৰিব নহ'লে নাই PWD মানে নিশ্চয় বুজি পাইছে যিটো ফিজিকেল হেণ্ডিকেপ যিবোৰ হয় তেওঁলোকক কোৱা হৈছে সেইটো আপুনি চিলেক্ট কৰিব ঠিক আছে তাৰপিছত এইটো পাৰ্মানেণ্ট এড্ৰেছ এইটো যিটো আপোনাৰ এড্ৰেছটো ধুনীয়াকৈ ভৰাব লাগিব ইয়াতে আপোনালোকৰ ধুনীয়াকৈ হাউচ নম্বৰ ভৰাব ঘৰ নম্বৰ ভৰাব তাৰপিছতে আপোনালোকৰ ভিলেজৰ গাঁওখনৰ নাম পোষ্ট অফিচটোৰ নাম কি পুলিচ ষ্টেচনৰ নাম কি আছিলে ডিষ্ট্ৰিক্টটোৰ নাম কি ইয়াতে আপোনালোকে চিলেক্ট কৰিব কোন ডিষ্ট্ৰিক্টৰ হয় ডিষ্ট্ৰিক্টৰ পিন কোড কোনটো হয় তাৰপিছত ষ্টেট কোনখন হয় এইটো দি দিব তাৰপিছত কাৰেছপণ্ডেণ্ট এড্ৰেছ তাৰমানে যিটো আপোনাৰ এড্ৰেছটো দুইটা একেই হয় নহয় মানে আপুনি য'ত জন্ম হৈছিলে মানে তাৰ আৰু বৰ্তমান আপুনি য'ত আছে সেইটো দুইটা একে এড্ৰেছ হয় নহয় যদিহে আপোনালোকে য'তে জন্ম হৈছে ত'তে বৰ্তমানো আছে তেন্তে হ'লে ছেম দি দিব ইয়াতে ছেম পাৰ্মানেণ্ট এড্ৰেছ বুলি এইডোখৰ জেগাত ক্লিক কৰি দিব লাগিব এইখিনি জেগাত ক্লিক কৰি দিব লাগিব যদিহে বেলেগ বেলেগ হয় ধৰক আপুনি নগাঁৱত জন্ম হৈছে নগাঁৱত আপোনাৰ আচল ঘৰ কিন্তু আপুনি থাকক গুৱাহাটীত তেনেহ'লে আপুনি সেই গুৱাহাটীত আপুনি প্ৰেজেণ্ট এড্ৰেছ দিব পাৰে ঠিক আছে প্ৰেজেণ্ট এড্ৰেছটো দিব পাৰে ঠিক আছে চ' যদিহে দুইটা ছেম হয় ইয়াতে ক্লিক কৰাৰ পিছতে দুইটা ছেম ভৰাই যাব যদি বেলেগ বেলেগ হয় বেলেগ বেলেগকৈ ভৰাই দিব ভৰাই দিয়াৰ পিছত ইয়াতে আপডেট কৰি দিব চ' মই এইখিনি মানে ফিল আপ কৰি লওঁ আপডেট বুলি আহিব আপডেট কৰাৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত পুনৰ আৰু কিছু ভৰাব দিব ইয়াত আপোনালোকে ভৰাব দিছে যে যে কোৱালিফিকেশ্যনৰ ডিটেইল ভৰাব দিছে যে মিনিমাম আপুনি কি কয় যিহেতু মই কুকত এপ্লাই কৰিছোঁ ইয়াত মিনিমাম 8 পাছ কৰা হ'লে হৈ যায় তাৰপিছত ইয়াতে দেখিছে দ্য নেম অফ দ্য কোৰ্চ মানে কোৰ্চটো কি আছিলে যদিহে কিছুমান বেলেগ পোষ্ট থাকে ন তাৰ কোৰ্চ থাকে সেই কোৰ্চটো বা কোৰ্চ ডিউৰেশ্যন কিমান ইয়াৰৰ কোৰ্চ হয় বা কোৰ্চ ষ্টাৰ্ট কেতিয়াবা হৈছিলে কোৰ্চটো শেষ কেতিয়া হৈছিলে ধৰক যদিহে এবছৰ হয় কোন চনৰ পৰা কোন চনলৈ থাকে এনেকুৱা ধৰণৰ যিখিনি ষ্টাৰ্টিং ডেট আৰু ক্লজিং ডেট তাৰপিছত ইনষ্টিটিউট নেম কোন ইনষ্টিটিউটৰ পৰা কৰিছিলে ইউনিভাৰ্চিটিৰ নাম এইখিনি লিখিব দিছে ইয়াতে মোড অফ কোৰ্চটোৰ নাম কি ইয়াতে আপোনালোকে সুধিছে ৰেগুলাৰ আছিলে নে কি আছিলে এনেকুৱা ধৰণৰ এইখিনি কথা সুধিছে তাৰপিছত ছাবজেক্ট কি আছিলে কোৰ্চটোত পাছিং কোন বছৰত কৰিছিলে ইয়াতে কোন বছৰত সেই কোৰ্চটো মানে পাছ কৰিছিলে তাৰপিছতে পাছ কৰাৰ পিছতে হয়তো এইটো পাৰ্চেণ্টেজটো আহি যাব ইয়াত মাৰ্ক অফ দেন কিমান মাৰ্ক পাইছিলে তাৰপিছত ইয়াতে তাৰ ডিভিজন কি আছিলে ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন থাৰ্ড ডিভিজন কি আছিলে এইখিনি ভৰাৰ পিছতে আপোনালোকে আপডেট কৰিব লাগিব ঠিক আছে এতিয়া আমি ভৰাব লাগিব যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি এইখিনি আপোনালোকে ভৰাব লাগিব ইয়াতে দেখি আছে এক্সামিনেশ্যন পাছ এইখিনি জেগাতে ক্লিক কৰিলে আপোনাৰ যিটো কোৱালিফিকেশ্যন আছে সেইটো আপুনি ইয়াত দিব পাৰে তাৰপিছতে যিটো নেম অফ দ্য এক্সাম যিটো এক্সাম আপুনি পাছ কৰিছে সেইটো দিব পাৰে তাৰপিছতে ইয়াতে ছাবজেক্টটো কি আছিলে তাতে বা যিটো ষ্ট্ৰীম কি আছিলে আৰ্ট ছায়েন্স কমাৰ্চ যিখিনি আছিলে সেইটো দিব পাৰে আৰু যদিহে 8 পাছ কৰা হয় তেন্তে আপুনি অৰ্ডাৰটো দি থব পাৰে ঠিক আছে ইনষ্টিটিউট নেম মানে ক'ৰ পৰা পাছ কৰিছিলে তাৰপিছতে ইউনিভাৰ্চিটি নাম এইটো নিদিলেও হয় আৰু তাৰপিছতে ইয়াত আছে কোৰ্চ ডিউৰেশ্যন মানে কোৰ্চটো কিমান বছৰ আছিলে টোটেল মাৰ্ক কিমান আছিলে এইটো আপুনি এইখিনি বস্তু আপোনালোকে ধুনীয়াকৈ ভৰাই ল'ব ভৰাই লোৱাৰ পিছতে এড কৰি দিব পাৰিব ঠিক আছে এড কৰি দিয়াৰ পিছতে আপুনি নেক্সট কৰিব পাৰিব তো বন্ধুসকল দেখিছে ইয়াতে আপোনালোকে যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি মই ভৰালোঁ ভৰাৰ পিছতে যিটো ৱৰ্ক এক্সপিৰিয়েঞ্চ বিচাৰিছিলে সেইটো মই ডাইৰেক্ট নেক্সট কৰি দিলোঁ এইটো ডাইৰেক্ট নেক্সট হোৱাৰ পিছতে এতিয়া আহি গ'ল ডকুমেণ্ট আপলোড বুলি ইয়াত আপোনালোকে কি ডকুমেণ্ট আপলোড কৰিব লাগিব ইয়াতে ধুনীয়াকৈ লিখা আছে চাওক এইডোখৰ জেগাত যেতিয়া ক্লিক কৰিব ইয়াতে দেখিছে এজ প্ৰুফ চাৰ্টিফিকেট এখন দিব লাগিব এজ প্ৰুফৰ বাবে আপুনি ডেট অফ বাৰ্থৰ যিটো মানে জন্মৰ চাৰ্টিফিকেটখন দিব পাৰে বা আপুনি এডমিট কাৰ্ডখন দিব পাৰে মেট্ৰিকৰ বা আপোনালোকে পাছ চাৰ্টিফিকেট দিব পাৰে য'তে আপোনাৰ ধৰক ডেট অফ বাৰ্থটো আছে সেইখন ডকুমেণ্টছ আপুনি আপলোড কৰিব পাৰে ধৰক আধাৰ কাৰ্ডখনো দিব পাৰে এনেকুৱা ধৰণৰ যিখন স্কুলৰ চাৰ্টিফিকেট য'ত আপোনাৰ ডেট অফ বাৰ্থ আছে বা লাইচেঞ্চখনত সেইটো বস্তু আপোনালোকে ইয়াতে দিব পাৰে ঠিক আছে এইটো আপুনি আপলোড কৰিব লাগিব তাৰপিছতে ইয়াতে কৈছে যে ইয়াতে আপোনালোকে নেক্সট অপশ্যন এটা দেখিব পাইছে এই পাছ চাৰ্টিফিকেট ইছ্যুড বাই হেড অফ ইনষ্টিটিউশ্যনছ এটেষ্টেড লাষ্ট কাউণ্টাৰ চাইন বাই দ্য ইনস্পেক্টৰ অফ স্কুলছ বা ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ মানে যদিহে আপোনালোকে 8 পাছ চাৰ্টিফিকেট দিয়ে তেন্তে আপোনালোকে 8 পাছ চাৰ্টিফিকেটত কাউণ্টাৰ চাইন থাকিব লাগিব
ইনস্পেক্টৰ অফ স্কুলৰ যিজন ইনস্পেক্টৰ হ'ব তেওঁ কাউণ্টাৰ চাইন থাকিব লাগিব, লগতে যদি নাথাকে তেনেহ'লে ডিষ্ট্ৰিক্ট যি এলিমেণ্টাৰী এডুকেশ্যনৰ অফিচাৰ হয় তেওঁ চাইন থাকিব লাগিব। তেতিয়াহে আপোনালোকে সেই 8 পাছ কৰা চাৰ্টিফিকেটখনৰ ভেলু থাকিব বা সেই 8 পাছ কৰা চাৰ্টিফিকেটখন একচেপ্ট কৰিব। যদিহে নাই তেন্তে হ'লে এপ্লাই কৰি লাভ নাই, এই দুজনৰ চাইন থাকিবই লাগিব, তেতিয়াহে আপুনি এখনে কাম দিব, ঠিক আছে। ডিগ্ৰী মাৰ্কশ্বিট আছে বা যদিহে আপোনালোকে যিটো কোৱালিফিকেশ্যন হয়, এতিয়া আপোনাৰ ডিগ্ৰী মাৰ্কশ্বিট 8 পাছ কৰা এটা কেনেকৈ থাকিব। চ' এইখিনি বস্তু আপুনি নালাগে ভৰাব, যিখিনি দৰকাৰ মেইন ফটোখন চিগনেচাৰ তলত যি দুটা আছে এই দুটাটো দিবই লাগিব আপোনালোকে, সেইটো কথা মনত ৰাখিব। চ' আপোনালোকে কেনেকৈ দিব লাগিব, ধৰক এজ প্ৰুফৰ যিখন চাৰ্টিফিকেটখন ইয়াতে যেতিয়া এনেকৈ ক্লিক কৰি দিয়াৰ পিছত এনেকৈ আহিব। এনেকৈ কৰাৰ পিছত এইডোখৰ জেগাত যিটো এড বুলি অপশ্যন আছে, এইটো এড বুলি অপশ্যন আছে নহয়, ইয়াত যেতিয়া আপুনি ক্লিক কৰাৰ লগত এনেকৈ আহিব। এনেকৈ অহাৰ পিছতে ইয়াতে আপোনালোকে চিলেক্ট কৰিব লাগিব। এতিয়া এইডোখৰ জেগাত যেতিয়া চুজ ফাইল বুলি আছে ইয়াত ক্লিক কৰিব, ডাইৰেক্ট আপোনাৰ মোবাইলত গেলাৰী গুচি যাব, তাৰ পৰা গৈ যিখন ডেট অফ বাৰ্থ থকা চাৰ্টিফিকেট আপুনি আপলোড কৰিব সেইখন আপুনি আপলোড কৰি দিব আৰু ধুনীয়াকৈ আপলোড কৰি দিব লাগিব, ঠিক আছে। তাৰপিছতে যেতিয়া আপোনাৰ আপলোড হ'ব, আপলোড হোৱাৰ পিছতে এইখিনি যিটো আপলোড বুলি অপশ্যন আছে সেইটোত আপুনি আপলোড কৰি দিব লাগিব। মই দেখাই দিছোঁ এবাৰ দিলোঁ, এতিয়ালৈকে হেৰি কৰা নাই, আপলোডত ক্লিক কৰা নাই, বস্তুটো মই ইয়াত আনি ল'লোঁ। আনি লোৱাৰ পিছত ইয়াতে আপলোডত মই ক্লিক কৰিম। এতিয়া ইয়াতে আপোনালোকে নিশ্চয় দেখিছে, আপলোডত মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছতে এনেকৈ আহিছে, এনেকৈ অহাৰ পিছত অ'কে কৰি দিব। কৰি দিয়াৰ পিছতে ইয়াতে আপোনালোকৰ অলপ প্ৰচেচিং হৈছে দেখিছে নিশ্চয়। অহাৰ পিছতে ইয়াতে এইটো বস্তু আপলোড হৈ গ'ল, ঠিক আছে। চিলেক্ট যিটো এজ প্ৰুফৰ যিখন চাৰ্টিফিকেটখন এইখন মে বি আপলোড হৈ গ'ল, নিশ্চয় হ'ল চাগে। MB বেছি থাকিব নালাগিব চাগে, মই আকৌ পুনৰ এবাৰ দি চাওঁ। যেতিয়া আপোনালোকৰ আপলোড কমপ্লিট হৈ যাব, আপোনালোকে ইয়াতে নেক্সট যেতিয়া কৰিব, নেক্সট কৰাৰ পিছতে ইয়াতে দেখিছে কমপ্লিট হৈ গ'ল, ইউ হেভ ছাকচেছফুলি এপ্লাইড ফৰ দ্য পোষ্ট অফ কুক। ইয়াত দেখিছে তলতে দেখিছে নিশ্চয় হিয়াৰ টু ভিউ এপ্লিকেশ্যন, তো ইয়াতে আপোনালোকে ক্লিক কৰিব পাৰে। ক্লিক কৰি পেলাই নিজৰ যিখন এপ্লিকেশ্যনখন এনেকৈ আহি যাব। ইয়াতে আপোনালোকে দেখিব পাইছে এইখন হৈছে মোৰ এপ্লিকেশ্যনখন। মই যিহেতু ফটো চিগনেচাৰ আপলোড নকৰিলোঁ ইয়াতে, সেইকাৰণে শ্ব' কৰা নাই ফটো চিগনেচাৰ। আপোনালোকে নিশ্চয় দেখিছে এইখিনি জেগাত শ্ব' কৰিব আপোনালোকৰ ফটোৰ চিগনেচাৰ, যদি মই আপলোড কৰা নাই সেইকাৰণে নাই দেখুওৱা। ইয়াতে মোৰ গোটেই এপ্লিকেশ্যন ফৰ্মখন আহি গ'ল মানে, আৰু ইয়াতে মই যিহেতু যি আপলোড কৰিব দিছে সেইখিনি যদি মই আপলোড কৰা নাই, ইয়াতে চাওক মই আপলোড কৰা নাই, প্লিজ আপলোড ডকুমেণ্ট, এইখিনি যিহেতু মই এজ প্ৰুফ চাৰ্টিফিকেট আপলোড নকৰিলোঁ, ঠিক আছে। আৰু আপোনালোকে যিখিনি ইম্পৰ্টেণ্ট ডকুমেণ্ট, যিখিনি পোষ্টত যিটো এপ্লাই কৰিব সেই পোষ্টৰ ৰিলেটিভ যিখিনি ডকুমেণ্ট থাকিব সেইখিনি আপলোড কৰিব। আৰু এতিয়া যিহেতু এইটো মোৰ এপ্লাই কমপ্লিট হৈ গ'ল, এইটো এটা ফেক এপ্লাই মই কৰিছোঁ জাষ্ট আপোনালোকে শিকাবলৈ বাবে। আপোনালোকে এনেকেই নকৰিব, আকৌ অকণমান ধৰক নিজৰ ডকুমেণ্টছবিলাক আপলোড কৰিব ধুনীয়াকৈ। কৰাৰ পিছতে এইখিনি জেগাত যিটো প্ৰিণ্ট বুলি অপশ্যন আছে, ইয়াতে যেতিয়া আপোনালোকে প্ৰিণ্টত ক্লিক কৰিব, যিহেতু আপোনালোকে মোবাইলত বৰ্তমান কৰি আছে, চ' PDF আকাৰত আপোনালোকে বস্তুটো ডাউনলোড কৰি ৰাখি থওক। এইডোখৰত এনেকৈ আহিব, অহাৰ পিছতে ইয়াতে PDFটোত ক্লিক কৰিব। এই PDFত যেতিয়া আপুনি ক্লিক কৰি দিব, আপোনাৰ PDFটো মোবাইলত PDFত ডাউনলোড হৈ যাব, ঠিক আছে। চ' এনেকৈ আপোনালোকে এপ্লাই কৰিব লাগিব, বা এনেকৈ আপুনি ধুনীয়াকৈ ষ্টেপ বাই ষ্টেপ যদি ফ'ল' কৰে নিশ্চয় এপ্লাই কৰিব পাৰিব নিজৰ মোবাইলৰ দ্বাৰা। কোনো এপ্লিকেশ্যন ফিজ দিব নালাগে, চিন্তা কৰিব নালাগে। যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল, ভিডিঅ'টো লাইক কৰি আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব, যাতে আপোনালোকৰ সহায় সহযোগিতা মই পাওঁ, ময়ো ভাল লাগে ভিডিঅ' বনাবলৈ। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।